আমি আগৰ ভিডিঅ'টোত ইন্ট্ৰডাকশ্যন অফ কিবৰ্ডৰ বিষয়ে অলপ গম পালোঁ। এতিয়া নেক্সট ভিডিঅ'ত আমি ডে 1 প্ৰেক্টিছ কেনেকৈ কৰিব লাগে এইটো ভিডিঅ'টোত দেখুওৱা হ'ব। মই লেপটপত ৱৰ্ড অপেন কৰি লৈছোঁ। ইয়াৰ পিছত আমি এতিয়া টাইপিং কেনেকৈ কৰে সেইটো চামগে। ইয়াত আপোনালোক দেখা পাইছে যিটো ওপৰত F1 F2 F3 আছে এইটোক ফাংচন কি বুলি কোৱা হয় আৰু নেক্সট এইটো হৈছে নাম্বাৰ কি। তাৰপিছত এই লাইনটো কোৱাই টেপ বাটনৰ পৰা QWERT যিটো লিখা আছে ইয়াক আপাৰ ৰ' আৰু এই লাইনটো যিটো মাজৰ লাইনটো আছে সেইটোক হোম ৰ' আৰু এইটো বটম ৰ' আৰু তলত যিটো আছে এইটো স্পেচ বাৰ বুলি কোৱা হয়। এতিয়া আমি টাইপিং ডে 1 কেনেকৈ প্ৰেক্টিছ কৰে নেক্সট চাইছোঁ।